হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটিভ প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোত আপোনালোকক কাৰণে এটা খবৰ লৈ আহিছোঁ, যিটো হ'ল আপোনালোকৰ কাৰণে এটি বেয়া খবৰ। বেয়া খবৰটো এনেকুৱা যে পৰীক্ষাৰ দিন সলনি কৰা হৈছে অসম জলসিঞ্চন বিভাগত। অনুগ্ৰহ কৰি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো দবাই দি আমাৰ লগতে থাকিব। পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰি জনাই দিয়াৰ চেষ্টা কৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। ইয়াত চাব দিয়া আছে ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আছাম ৰিক্ৰুটমেণ্ট 2020, 643 ভেকেঞ্চিজ অ'পেন। 643টা পষ্টৰ কাৰণে ভেকেঞ্চি ওলাইছিলে 2020ত, যিটো আছিল ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আছামৰ। তাৰে ছেকশ্যন এছিষ্টেণ্টৰ যিটো এক্সাম সেইটো হৈ গৈছে, আৰু বাকীখিনি যিখিনি আছে প্ৰাইমাৰী ইনভেষ্টিগেটৰ মাৰ্চৰ 22 তাৰিখত হোৱাৰ পৰীক্ষাৰ কথা আছিল, পাৱাৰ পাম্প অপাৰেটৰ মাৰ্চৰ 22 তাৰিখত হোৱাৰ কথা আছিল, ছাবঅৰ্ডিনেট ইঞ্জিনিয়াৰিং গ্ৰেড 1 এইটো মাৰ্চৰ 28 তাৰিখ, আৰু জুনিয়ৰ এছিষ্টেণ্ট হেড HOD এণ্ড ডিষ্ট্ৰিক্ট এইটো মাৰ্চ 29, 2020ত হোৱাৰ কথা আছিল। কিন্তু এতিয়া কথা হ'ল যে নতুনকৈ এটা নটিফিকেশ্যন আহি গ'ল যে অল এক্সামিনেশ্যন শ্বেডুল অন 22nd এণ্ড 29th মাৰ্চ 2020 আৰ পষ্টপন ডিউ টু কৰোণা ভাইৰাছ আউটব্ৰেক, নিউ ডেট উইল বি নটিফাইড লেটাৰ। সকলোবোৰ ডেট পৰীক্ষাৰ শ্বেডুল যিখিনি আছে সেইখিনি পষ্টপন কৰা হৈছে, আৰু পৰৱৰ্তীলৈকে এতিয়া নতুন কোনো শ্বেডুল দিয়া হোৱা নাই। যদি দিয়া হয় আমাৰ লগতে থাকিব বন্ধুসকল, আমি নতুন এটা ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকক জনাই দিয়াৰ চেষ্টা কৰিম। ইমানলৈ সুস্থ থাকক, সবল থাকক, সদায় এডুকেটিভ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ। জয় হিন্দ।